এটা সময় আহে সন্তানৰ যিটো সময়ত এগৰাকী ভাল মাতৃ আৰু পিতৃ যিয়ে খুব শাসন কৰে, যিয়ে ভাল বেয়া দেখুৱাই দিয়ে, তেনেকুৱা এগৰাকী মাতৃ আৰু পিতৃতকৈ বেছি প্ৰয়োজন এগৰাকী বন্ধু বা বান্ধৱী। আৰু সেই বন্ধু বা বান্ধৱী যেতিয়া নিজৰ মাক আৰু দেউতাকৰ ওচৰতে পায় সেই বন্ধুত্ব, তেতিয়াহ'লে সেই সন্তান কিন্তু দিশভ্ৰষ্ট হোৱাৰ চান্স কম থাকে। কথাখিনি ক'বলৈ কি বিচাৰিছোঁ, অকণমান বিশদভাৱে বুজাব বিচাৰিছোঁ। আগতে এটি ভিডিঅ' দিছিলোঁ য'ত মই কৈছিলোঁ যে সন্তানক লগাতকৈ বেছি শাসন কৰিলেও পংগু হৈ যাব পাৰে, চিন্তা শক্তিও লোভ পাই যাব পাৰে। সন্তানক মুক্ত মনে সপোন দেখিবলৈকে উৎসাহ দিব লাগে। কিছুমানে সেই কথাটোক নিগেটিভলি লৈছিলে আৰু তেওঁলোকৰ হয়তো বুজাত ভুল হৈছিলে যে সন্তানক মই এৰি দিবলৈকে কোৱা নাই। তেখেতসকলে কৈছিলে যে সন্তানক যদি শাসন নকৰি এৰি যদি দিওঁ তেতিয়াহ'লে কি কি ভয়ানক হ'ব পাৰে আপুনিও হয়তো জানে। চাওক, কাৰোবাক শাসনেৰে বান্ধি ৰখাতকৈ আমি মৰম আৰু বিশ্বাসেৰে যদি বান্ধি ৰাখোঁ কেনেকুৱা হয় বাৰু? সন্তান হয় আপোনাৰ নিজৰ সন্তান, সেয়া কোনো আপোনাৰ কয়েদি নহয় যে আপুনি নিজৰ মতে উঠ বহ কৰি থাকিব, আপোনাৰ নিজৰ মতে কথা সকলোবোৰ শুনি থাকিব। যেতিয়া সন্তান এটি কৈশোৰ অৱস্থা পায় বা এডলেচেন্স এজ পায়, সেই সময়খিনি বহুত বেছি চেঞ্জিটিভ এটা টাইম, কাৰণ এইখিনি সময়ত বিভিন্ন ধৰণৰ হৰ্মনেল চেঞ্জ হৈ থাকে শৰীৰত আৰু সিহঁতে উচিত অনুচিত বিবেচনা কৰিব নোৱাৰা হয়। আৰু এইখিনি সময়ত যদি যিটো কথা সিহঁতে ভাল বুলি ভাবি আছে আৰু এনেকুৱা সময়ত যদি আমি মাতৃ পিতৃয়ে এইটো নকৰিবা, এইটো বেয়া, তুমি এইটো যাব নোৱাৰাই, তেনেকৈ যদি আমি শাসনেৰে বান্ধিব খোজোঁ, সিহঁত ক্ষোভিত হ'ব পাৰে আৰু সেইটোৱে কৰিবলৈকে উৎসাহ পাব পাৰে যে মোক মা দেউতাইতো সদায় মানাই কৰে, তাতকৈ ভাল মই এইটো কাম মনে মনে কৰোঁ। আৰু এনেকৈ লাহে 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 প্ৰতিটো কথা আমাৰ পৰা লুকুৱা বথৰে সন্তান, কাৰণ সন্তানে জানে যে এইটো যদি মাক কওঁ, এইটো যদি দেউতাক কওঁ, দেউতাইতো ডাইৰেক্ট না ক'ব, মোকতো ঘৰৰ পৰা ওলাবই নিদিব, এইটো মোৰ ফ্ৰেণ্ডছবোৰৰ লগত মোৰ কানেকশ্যন ভাঙি দিব, মোক স্কুল চেঞ্জ কৰি দিব, এনেকুৱা বিভিন্ন কথা সিহঁতৰ মনত আহে। কাৰণ সেইখিনি সময়ত ন সিহঁত ইমান বেছি মেচিয়ৰ নহয় যে উচিত অনুচিত বা আপোনালোকে যে ভালৰ কাৰণে কৰি আছে সেই কথাটো যে সিহঁতে বুজি পাব, বুজি পাব যেতিয়া আপোনাৰ মোৰ নিচিনা মেচিয়ৰ সময় এটা বা বয়স এটা পাব। কিন্তু যিটো সময়ত সন্তানে সেনেকুৱা এটা ষ্টেজত গৈ থাকে, সেই ষ্টেজত যদি আমি এনেকৈ শাসন কৰিব যাওঁ তেতিয়াহ'লে আমাৰ কি হ'ব, হিতে বিপৰীত হ'ব। আমি আমাৰ সন্তানৰ বিশ্বাস হেৰুৱাম, যে আমাক যিখিনি বিশ্বাস কৰিছিল, আমাক যিখিনি ভাল পাইছিলে, হয়তো আমি সেই সকলোবোৰ হেৰুৱাই পেলাম আৰু যাৰ ফলস্বৰূপে হয়তো বেয়াই হ'ব আৰু সেই বেয়াটো কিন্তু আমি সকলোৱে চাফাৰ কৰিম। এনেকুৱা ক্ষেত্ৰত আমি পিতৃ মাতৃ এনেকুৱা কিয় হ'ব নোৱাৰোঁ যে আমি সন্তানৰ লগত বন্ধুত্ব স্থাপন কৰিব পাৰোঁ? সন্তানে কি প্ৰব্লেম পাই আছে? ঠিক আছে, এটা বয়সত সন্তান আপোনাৰ সন্তানে কাৰোবাক ভাল পাবলৈ ধৰিলে, কাৰোবাৰ প্ৰেমত পৰিলে। আমি বেচিকেলি আমি আমাৰ ইণ্ডিয়ান পেৰেণ্টছবিলাকৰ আমি দেখা পাওঁ কি, যেতিয়া এনেকুৱা হয় যে সন্তানে কাৰোবাক ভাল পোৱা শুনিছোঁ, একেবাৰে কিছুমানে মাৰ ধৰ, গালি গালাজ তেনেকুৱা কৰে, বোলে পঢ়াৰ সময় তহঁতে প্ৰেমত পৰিছ, অমুক তমুক কিবা কিবি, এনেকুৱা বিভিন্ন ধৰণৰ। আৰু অৱশ্যে বহুত কম সংখ্যক থাকে যিয়ে উৎসাহ দিয়ে, অঁ হয় তুমি একো নাই দিয়া কৰি থাকা, বা চাহ পানীও খুৱাই ঘৰত মাতি আনি, তেনেকুৱাকৈ মানে যাক লাই দিয়া বুলি কোৱা হয় তেনেকুৱাও দেখা পোৱা যায় বহুত কম সংখ্যক। আৰু বেছিভাগে কিন্তু এনেকৈ মানে উল্টাকে কয় যে তই ভাল পাব নোৱাৰ, তই ব্ৰেকআপ কৰ, তই নোৱাৰ, এইবিলাক পঢ়া সময় এতিয়া সময় নহয়। আমি খঙেৰে, আমি অকণমান শাসনৰ সুৰেৰে আচলতে আমাৰ নিজৰ সন্তানক বান্ধিব চেষ্টা কৰোঁ। আচলতে এনেকুৱা সময়ত যেতিয়া প্ৰেমত পৰে নহয় তাৰ আগৰ পৰা আমি আমাৰ সন্তানৰ লগত কিছু অলপ ক্লজলি আমি কথা পতা উচিত। যদি ছোৱালী হয় বিশেষকৈ মাতৃয়ে, আৰু যদি ল'ৰা হয় তেতিয়াহ'লে বিশেষকৈ পিতৃয়ে। তেনেকুৱা ক্ষেত্ৰত তেওঁলোকৰ লগত ফ্ৰেণ্ডলি বিহেভ কৰি, যে হয় কোনোবাই তোমালোকক প্ৰেমৰ প্ৰস্তাৱ দিব আৰু কোনোবাই প্ৰেমৰ প্ৰত্যাখ্যান কৰিব পাৰে। পৰিস্থিতি যিয়েই নহওক সদায় এটা কথা মনত ৰাখিবা, এই সময়খিনি হৈছে তোমালোকৰ নিজৰ পৰিচয় আৰু কেৰিয়াৰ বনোৱা সময়। সদায় প্ৰায়ৰিটি নিজক দিবা আৰু নিজৰ সপোনক দিবা। যেতিয়া তুমি তোমাৰ সপোন পূৰণ কৰিব পাৰিবা, যেতিয়া তোমাৰ কেৰিয়াৰটো ভাল হ'ব ন, তুমি যাকেই বিচাৰা তাকেই তুমি নিজৰ কৰিব পাৰিবা আৰু বহুত সময় পাবা। আৰু এতিয়াৰ ভাল পোৱা বা এতিয়াৰ ভাল লগা সকলোবোৰ সময়ত সলনি হৈ যায়, সেইকাৰণে বহুত বেছি ছিৰিয়াছ নহ'বা, এইবোৰ চলিয়ে থাকিব। কেৱল নিজৰ কামবোৰত ফ'কাছ কৰা, মা দেউতাই তোমাক বহুত বিশ্বাস কৰে আৰু সেই বিশ্বাস সদায় ৰাখিবা। এনেকৈ কৈ কেইটামান কথা অকণমান পাতলকৈ কৈ চাওকচোন।
বেছি চিৰিয়াছ হৈ যেতিয়া আমি ধমকি দিয়াৰ নিচিনা, আমি যেতিয়া গালি গালাজ পাৰাৰ নিচিনাকৈ আমাৰ সন্তানক কওঁ, তেতিয়া সন্তানে আচলতে ক্ষুব্ধ হৈ যায় আৰু সেইটোৰ বিপৰীত কৰিবলৈকে এটা টেণ্ডেঞ্চি আহে। আশা কৰোঁ আপোনালোক মোতকৈতো বহুত বেছি জানে। আপুনি আপোনাৰ সন্তানক কেনেকৈ বাৰু সেই সময়খিনিত লগ দিছিলে জনাব কমেণ্টত নিশ্চয়কৈ। আৰু মোৰ জাষ্ট এটা ক্ষুদ্ৰ প্ৰয়াস, আমাক মা দেউতাই কেনেকৈ সেইখিনি সময়ত কি কৈছিলে, কেনেকৈ আমাক আচলতে আমাক কেনেকৈ শাসন কৰিছিলে, সেই কথাখিনিৰ ওপৰত ভিত্তি কৰি মই এইখিনি কথা ক'লোঁ। আৰু মই নিজে ব্যক্তিগতভাৱে যিখিনি ভাবোঁ যে এইখিনি মই পোৱা নাছিলোঁ, চাগে পাব লাগিছিল, এনেকুৱা টাইপৰ অনুভৱবোৰ মই আপোনালোকৰ লগত ব্যক্ত কৰোঁ। অৱশ্যে মোৰ মা দেউতাই, বিশেষকৈ মোৰ মা, অকল মোৰ বুলি নহয়, আমি চাৰিওজনী ছোৱালীৰে খুব ভাল বান্ধৱী, আৰু সেইকাৰণে আচলতে এনেকুৱা এটা কথাও আমি আমাৰ জীৱনৰ এনেকুৱা এটা কথাও নাই যিটো কথা আমাৰ মায়ে নাজানে। আৰু সঁচাকৈ মাক যেতিয়া কাৰোবাৰ বান্ধৱী হ'ব পাৰে ন, সেই মানুহজনী, সেই ছোৱালীজনী কেতিয়াও নিঃসংগতাত নুভুগে, এইখিনি ক'বলগীয়া আছিলে। আপোনালোকৰ মতামত চিৰকাম্য। ধন্যবাদ।